Hello students, today we are going to discuss a very beautiful poem of class 9, which is The Lake Isle of Innisfree, which is written by William Butler Yeats. Now let's discuss the introduction part of the poem. This poem is a lyric. It is a musical poem. It explores the poet's longing for the peace and tranquility of Innisfree, a place where he spent a lot of time as a boy. Innisfree is the name of the place. Mane eta lyrical poem boli koise, musical poem, so it music humai ase. Aru mane teo ki bisari ase poet jone, eta peace and tranquility bisari ase, shanti eta poribesh bisari ase, jetiar pora teo eta horu lora asil, tetiar pora teo hekhini bisari asil aru Innisfree thai khonor kotha koise. Thai khonor naam tu hoise Innisfree. It is a very quiet place, and that is the reason the poet wants to go there. He had spent his childhood in this place. He has very sweet memories of that place. That is why he wanted to go back to the lake island of Innisfree. অর্থাৎ এই যিখন Innisfree বা আইলেণ্ডৰ কথা কৈছে সেই আইলেণ্ডখন বহুত কি বুলি কৈছে কোয়াইট আৰু সেইকাৰণে তেওঁ তালৈ যাব বিচাৰিছিলে আৰু এই ঠাইখিনিত তেওঁ নিজৰ চাইল্ডহুড স্পেণ্ড কৰিছিলে নিজৰ শৈশৱ অতিবাহিত কৰিছিল নাও লেট আছ ডিছকাছ দ্য পয়েম আই উইল এৰাইজ এণ্ড গ' নাও এণ্ড গ' টু Innisfree এণ্ড এ স্মল কেবিন বিল্ড দেয়াৰ অফ ক্লে এণ্ড ৱেটলছ মেড ইয়াত পয়েটজনে কি কৈছে তেওঁ এতিয়াই সাৰ পাই উঠিব আৰু কলৈ যাব বুলি কৈছে Innisfree নামৰ যিখন ঠাই আছে তালৈ যাব আৰু তাত তেওঁ কি কৰিব তাত মই এটা সৰু কুঠৰি সজাব আৰু কিহেৰে সজাব বুলি কৈছে স্মল কেবিন মানে সৰু ঘৰ এটাৰ নিচিনা সৰু কুঠৰি এটা সজাব বুলি কৈছে আৰু কিহেৰে বনাব ক্লে এণ্ড ৱেটলছ মেড মানে বোকা আৰু গছৰ ঠাৰিৰে বনাব বুলি কৈছে নাইন বিন ৰোজ উইল আই হেভ দেৰ এ হাই ফৰ দ্য হানি বি এণ্ড লিভ এলোন ইন দ্য বি লাউড গ্লেড ইয়াত পয়েটে কি কৰিম বুলি কৈছে নাইন বিন ৰোজ মানে তেওঁ যেতিয়া তাত থাকিব তাত কি কৰিব বিনৰ শাৰী শাৰী বিন তেওঁ লগাব কেইজোপা লগাব বুলি কৈছে নটা শাৰী উৰহি বা এনেকুৱা বিন কিছুমান তেওঁ লগাব আৰু কি কৰিব মৌমাখিৰ কাৰণে মৌচাক সাজিব আৰু কৈছে যে মৌমাখিৰ যিটো গুঞ্জন মৌমাখিৰ গুঞ্জনৰ মাজত তেওঁ কেনেকৈ থাকিব বুলি কৈছে অকলশৰে থাকিব আমি কিছুমান ৱৰ্ড মিনিং চাই লওঁ এৰাইজ মানে হৈছে ষ্টেণ্ড আপ মানে উঠা কেবিন হৈছে ৰুম সৰু ৰুম এটা ঠাই এডোখৰ ৱেটলছ মানে হৈছে টুইষ্টেড ষ্টিকছ ফৰ মেকিং ফেঞ্চেছ এণ্ড ৱালছ মানে এই সৰু সৰু কামি নিচিনা যিবিলাক ৱাল বনাবলৈ বা ফেঞ্চিং বনাবলৈ ইউজ কৰা হয় গ্লেড মানে হৈছে ক্লিয়াৰিং অপেন স্পেচ মানে খালী ঠাই এডোখৰ বি লাউড ৰেফাৰ্ছ টু দ্য চাউণ্ড মেড বাই দ্য বাজিং অফ দ্য বীজ মানে বি লাউড মানে বুজাইছে যে এই বাজিং অফ বীজ মানে গুঞ্জন মৌমাখিবিলাকে যেতিয়া একেলগে শব্দ কৰে তেতিয়া যিটো শব্দ হয় সেইটো কথা কৈছে নেক্সট আনজা এণ্ড আই শ্বেল হেভ চাম পিচ দেয়াৰ ফৰ পিচ কামছ ড্ৰপিং শ্ল' ড্ৰপিং ফ্ৰম দ্য ভেইলছ অফ দ্য মৰ্ণিং টু ৱেৰ দ্য ক্ৰিকেট ছিংছ দেয়াৰ মিড নাইটছ অল এ গ্লিমাৰ এণ্ড নুন এ পাৰ্পল গ্ল' এণ্ড ইভিনিংছ ফুল অফ দ্য লিনেটছ উইংছ এই যিটো ষ্টাঞ্জা বা ষ্টবক ইয়াৰ মিনিংটো হৈছে যে কবিয়ে কি ভাবিছে তেওঁ যেনেকৈ সজাই লৈছে তেওঁ Innisfree যিখন ঠাইৰ কথা কৈছে তাত তেওঁ যিটো বৰ্ণনা দিছে সেই ঠাইখিনিত তেওঁ ভাবিছে যে তেওঁ তাতেই শান্তি লাভ কৰিব বুলি কৈছে এণ্ড আই শ্বেল হেভ চাম পিচ দেয়াৰ মানে তেওঁ তাত শান্তি লাভ কৰিব কিয়নো শান্তি কেনেকৈ আহে বুলি কৈছে শান্তি লাহে লাহে নামি আহে ড্ৰপিং শ্ল' বুলি কৈছে লাহে লাহে নামি আহে ড্ৰপিং ফ্ৰম দ্য ভেইলছ অফ দ্য মৰ্ণিং মানে আমি যে কওঁ ৰাতিপুৱাৰ উৰণি গুচাই সেই কথাষাৰ ইয়াত কোৱা হৈছে যে শান্তি লাহে লাহে কেনেকৈ নামি আহে পুৱাৰ উৰণি গুচাই আকৌ কি কৈছে টু ৱেৰ দ্য ক্ৰিকেট ছিংছ ক্ৰিকেট হৈছে এটা পোক ইয়াত পোক পোক যিটো ক্ৰিকেট সেইটোৰ কথা কোৱা হৈছে এটা পতংগ আমি উইচিৰিঙা বুলি কওঁ আচলতে য'ত উইচিৰিঙাবিলাকে গান গায় তালৈ শান্তি নামি আহে বুলি দেয়াৰ মিড নাইটছ অল এ গ্লিমাৰ মানে মাজৰাতি কি হ'ব ধিমিক ধামাক পোহৰৰ জেউতি চৰিব বুলি কৈছে মানে ধিমিক ধামাক পোহৰে মাজনিশা কি কৰিব পোহৰাই তুলিব আৰু কি কৈছে দুপৰীয়া ৰঙচুৱা পোহৰৰ জিলমিলনি থাকিব মানে
যেটো পার্পল কালারৰ এটা কি থাকিব বুলি কৈছে জিল মিলনি আৰু এটা কথা কৈছে যে লিনেট নামৰ যেটো সৰাই সেই সৰাইটোৱে কি কৰিব বুলি কৈছে পাখি জুকাৰি জুকাৰি উৰি থাকিব আৰু হেতু কেতিয়া বুলি কৈছে আবেলি সময়ত লিনেট নামৰ সৰাইটোৱে পাখি জুকাৰি উৰি থাকিব বুলি কৈছে এতিয়া আমি কিছুমান ৱৰ্ড মিনিং চাই লওঁ ভেইলস মানে হৈছে এ পিস অফ ফাইন মেটেৰিয়েল ৱৰ্ন বাই ওমেন টু প্ৰটেক্ট অৰ হাইড দ্য ফেচ এই তোমালোকে খ্ৰীষ্টিয়ান যিবিলাক ৱেডিং তাত বিয়াবিলাকত তোমালোকে দেখিছা যে ছোৱালীজনীয়ে কি কৰে নিজৰ মুখখন এখন ভেইলেৰে ঢাকি থয় এখন বগা কাপোৰেৰে ঢাকি থয় সেইখনেই হৈছে ভেইল ক্ৰিকেট এন ইনচেক্ট ৰিলেটেড টু দ্য গ্ৰেছ হপাৰ্ছ বাট উইথ শ্বৰ্টাৰ লেগছ মানে এটা ইনচেক্টৰ কথা কৈছে দ্য মেইল প্ৰডিউচেছ এ কেৰেক্টাৰিষ্টিক মিউজিকেল চিৰপিং ছাউণ্ড মানে মতা যিটো ক্ৰিকেট থাকে সেই যিটো পোক থাকে সেইটোৱে কি কৰে এটা চিৰপিং এটা ছাউণ্ড এটা কৰে মানে বাৰ্ডৰ নিচিনা এটা ছাউণ্ড কৰিব পাৰে লিনেট এ স্মল ব্ৰাউন এণ্ড গ্ৰে বাৰ্ড উইথ এ শ্বৰ্ট বিক এটা চৰাই কথা কৈছে কেনেকুৱা হয় সৰু চৰাই এটা ব্ৰাউন আৰু গ্ৰে কালাৰৰ হয় আৰু এটা সৰু ঠোঁট থাকে গ্লিমাৰ মিনছ ছামথিং উইচ ইজ শ্বাইনিং আই উইল এৰাইজ এণ্ড গ' নাও ফৰ অলৱেজ নাইট এণ্ড ডে আই হিয়াৰ দ্য লেক ৱাটাৰ লেপিং উইথ ল' ছাউণ্ডছ বাই দ্য শ্ব'ৰ ৱাইল আই ষ্টেণ্ড অন দ্য ৰ'ড ৱে অৰ অন দ্য পেভমেণ্ট গ্ৰে আই হিয়াৰ ইট ইন দ্য ডীপ হাৰ্টছ ক'ৰ এইটো স্তৱকত কি কৈছে আই উইল ৰাইজ এণ্ড গ' নাও ফৰ অলৱেজ নাইট এণ্ড ডে আই হিয়াৰ দ্য লেক ৱাটাৰ লেপিং মানে কি কৰা শুনিছে তেওঁ যে উপকূলত তেওঁ হ্ৰদটোৰ যিটো পানী যিখিনি পানী আছে সেইখিনিয়ে কি কৰে গোটেই দিন আৰু ৰাতি কি কৰি থাকে খুন্দিয়াই থকাৰ তেওঁ শব্দ শুনি থাকে সেইকাৰণে কৈছে যে তেওঁ এতিয়াই সাৰ পাই উঠিব কিয়নো তেওঁ গোটেই দিন আৰু ৰাতি হ্ৰদটোৰ যিখিনি পানী সেইখিনিয়ে কি শুনে উপকূলত খুন্দিওৱাৰ শব্দ শুনি থাকে উইথ ল' ছাউণ্ডছ বাই দ্য মানে শ্ব'ৰ মানে হৈছে উপকূল কাষত পানীৰ কাষৰ যিখিনি দাঁতি কাষৰীয়া অংশ থাকে সেইখিনিত তেওঁ সৰু সৰু মৃদু শব্দ কিছুমান শুনি থাকে ৱাইল আই ষ্টেণ্ড অন দ্য ৰ'ড ৱে অৰ অন দ্য পেভমেণ্ট গ্ৰে অৰ্থাৎ কেতিয়া তেওঁ শুনা পায় যেতিয়া তেওঁ আলি বাটত বা ধূসৰ বৰণৰ যিটো পদপথ আছে অৰ্থাৎ গ্ৰে কালাৰৰ যিটো খোজকাঢ়ি যোৱা যিটো ৰাস্তা আছে তাত তেওঁ থিয় হৈ থাকোঁতে তেওঁ শুনা পায় আই হিয়াৰ ইট ইন দ্য ডীপ হাৰ্টছ ক'ৰ কেনেকৈ শুনা পায় তেতিয়াও তেওঁ হ্ৰদটোৰ প্ৰাণীৰ শব্দ তেওঁ হৃদয়ৰ গভীৰত বাজি আছে অৰ্থাৎ তেওঁৰ ডিপলি তেওঁৰ হাৰ্টৰ ভিতৰত হাৰ্টৰ যিটো ক'ৰ বুলি কোৱা হয় হৃদয়ৰ অন্তকোণত তেওঁ সেই হ্ৰদৰ পানীৰ শব্দ শুনা পায় বুলি কৈছে এতিয়া ৱৰ্ড মিনিংকেইটা চাই লওঁ আমি নাইট এণ্ড ডে মানে অল দ্য টাইম গোটেই দিন ৰাতি কথা কৈছে লেপিং মানে ষ্ট্ৰাইকিং মানে খুন্দিয়াই থাকে হাৰ্টছ ক'ৰ মানে দ্য ইনাৰ মষ্ট পাৰ্ট অফ দ্য হাৰ্ট মই যে কৈছোঁ অন্তকোণৰ কথা হৃদয়ৰ যিটো অন্তকোণৰ কথা কোৱা হৈছে সেইটোৱেই হৈছে হাৰ্টছ ক'ৰ আমি ইতিমধ্যে সম্পূৰ্ণ যিটো পয়েম সেইটো শেষ কৰিছোঁ তোমালোকৰ কিবা যদি বুজিব লগা আছে তেনেহ'লে তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা